বিশ্বৰ আটাইতকৈ জনপ্ৰিয় খেল হল ফুটবল। এই ফুটবল ইভেণ্টটো অসমত এতিয়া দুই তিনিজন ক্ৰীড়া সংগঠকৰ বাবে ক্ষীৰতী গাইত পৰিণত হৈছে। অসম ফুটবলত দুই সংগঠকে ভয়াবহ কেলেংকাৰী সংঘটিত কৰাৰ তথ্য পোহৰলৈ আহিছে। অসম ফুটবলৰ সম্পাদক হেমেন্দ্ৰনাথ ব্ৰহ্ম আৰু কোষাধ্যক্ষ হীৰেণ গগৈৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে সন্থাৰীৰ যুটীয়া সম্পাদকে। অসমৰ খেলৰ বাবে দুখবৰ। অসমৰ বিভিন্ন ইভেণ্টত সম্প্ৰতি সংঘটিত হৈছে ভয়াবহ বিত্তীয় কেলেংকাৰী। অসমত হাৰি যোৱা নাই বিশ্বৰ আটাইতকৈ জনপ্ৰিয় ইভেণ্ট ফুটবল। অসম ফুটবল সন্থাক লুটি পুতি খালে দুই তিনিগৰাকী সংগঠকে। অভিযোগ অনুসৰি অসম ফুটবলত প্ৰায় ডেৰ কোটি টকাৰ কেলেংকাৰী সংঘটিত কৰিছে সন্থাৰ দুগৰাকী সংগঠক, ক্ৰমে সম্পাদক হেমেন্দ্ৰনাথ ব্ৰহ্ম আৰু কোষাধ্যক্ষ হীৰেণ গগৈ। RTI জৰিয়তে এই সমগ্ৰ তথ্য পোহৰলৈ আনিছে AFOৰ যুটীয়া সম্পাদক সম্বিত শৰ্মাই। সম্বিত শৰ্মাই ইতিমধ্যে সম্পাদক হেমেন্দ্ৰনাথ ব্ৰহ্ম আৰু কোষাধ্যক্ষ হীৰেণ গগৈৰ বিৰুদ্ধে পল্টন বজাৰ থানাত গোচৰ ৰুজু কৰিছে। অসম ফুটবলৰ সম্পাদক হেমেন্দ্ৰনাথ ব্ৰহ্ম, ট্ৰেজাৰাৰ হীৰেণ গগৈ, এওঁলোকৰ বিপক্ষে এটা গোচৰ মই তৰিছোঁ পল্টনবজাৰ থানাত যোৱাকালি। সেই গোচৰটোত মেইন বেছ কৰিছে যে এটা RTI কৰি পেলাই পোৱা তথ্যৰ ওপৰত আমি হাউচত আছাম ফুটবলৰ ভিতৰত থকা গভৰ্ণিং বডিৰ প্ৰায় সকলোবিলাক সদস্যই আমি মানে আজি কিছু বছৰৰ পৰা, আজি চাৰি বছৰ ধৰি কমিটিটো আছে, বিভিন্ন ধৰণৰ বিত্তীয় খেলিমেলি আছে সেইটো আমি অকণমান অনুমান কৰিছোঁ। সেই হিচাপটো অসম ফুটবলে পোৱা টকাৰ কথাটো 18 লাখ টকা এই আপোনাৰ ভেণ্ডৰবিলাকৰ পৰা পোৱা, গেট চেলৰ পৰা পোৱা, টিকেটৰ পৰা পোৱা, প্লাছ আপোনাৰ কিমানমান কোটি টকাৰ, এইটো আপোনাৰ 35 লাখ টকাৰ এটা হিচাপ। এইটো যোৱা 4 বছৰে এই MOUখন কোনেও দেখা নাই। MOUখন মই RTI নকৰা হ'লে আমিও নাপাওঁ। সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনে দিয়া ধন হেমেন্দ্ৰনাথ ব্ৰহ্ম আৰু কোষাধ্যক্ষ হীৰেণ গগৈয়ে লুটি পুতি খাইছে বুলি তথ্য সহকাৰে অভিযোগ দিছে সম্বিত শৰ্মাই। উল্লেখযোগ্য যে বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেলৰ নামতো ধন আত্মসাত কৰিছে হেমেন্দ্ৰনাথ ব্ৰহ্ম আৰু হীৰেণ গগৈয়ে। একেবাৰে 100% চিয়'ৰ আৰু ভালকৈ গোটেই একাউণ্টছ ডিটেইলবিলাক চালে আৰু বহুত কথা ওলাব। হীৰেণ গগৈয়েতো আমি যিখিনি ইনফৰ্মেশ্যন পাইছোঁ এতিয়া তেওঁৰ একাউণ্টটো ইনভেষ্টিগেশ্যন কৰিলে তেওঁৰ ব্যক্তিগত একাউণ্ট চাব লাগিব, কাৰণ বহু টকা তেওঁ নিজৰ একাউণ্টত লৈছে। কি খেলখনক লৈ পেলাই সন্দেহ আছিল, মই RTI কৰিলোঁ, পালোঁ। এতিয়া এই একাউণ্টছ ডিটেইলবিলাক চালে, লগতে তেওঁৰ ব্যক্তিগত একাউণ্টছবিলাকো চালে বহু কথা ওলাব। মই মোৰ অনুভৱে কয় যে এইটো একো নকলে অসম ফুটবলত যোৱা 4 বছৰত 1.5 কোটি টকাৰ কেলেংকাৰী হৈ অসমৰ ফুটবলাৰৰ মুখৰ ভাত কাঢ়ি খোৱা এই দুই ভণ্ড সংগঠকৰ বিৰুদ্ধে শাস্তি বিচাৰিছে অসমৰ ফুটবলাৰসকলে। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।